এয়া মামিক আজি 10 বছৰমান হ'ব নেকি লগ নোপোৱা বেছি হ'ব নেকি এনেদৰে আজি বহুত বছৰ মূৰত লগ পাইছোঁ মামিক আমাৰ ডাঙৰ মামি হয় শৰীৰটো ঠিকে আছে না মামি ভালে ভালে ইমান বেয়া নহয় হয় এই হাৰা পোছাব কৰি থাকিব পাৰোঁ হয় খালি প্ৰেছাৰটো উঠিলেহে অকণমান টান দাঁত তিনিটা সৰিছে নাতিটোৱে হৰুৱালে কেনেকৈ হৰুৱালে এই বিচনাখনৰ এই জাগাত উঠিব হয় উঠি মানে এই হেৰি কি কয় এই পাংখাখন হেৰি মুখৰ আগতে আছে সেইটো চুইচ দিবলৈ যায় ঘূৰি আহি পেলাই আকৌ ময়ো ওপৰলৈ মুখ কৰি হৈ থকা হয় নহয় একদম মুখতে খোৱা বোৱা ঠিকে কৰে নহয় খোৱা বোৱা ভালে বাৰু এইকেইদিন টান ভাতকে খাইছোঁ বয়স কিমানমান হৈছে বয়স 90-100 মান হ'ব লাগিব তেওঁ ইমান ধুনীয়াকৈ আছে এতিয়া হেৰি এই দাঁতকেইটা তেনেকৈ সৰালে মনত পৰি থাকে আকৌ বাইদেউহঁতে কেনেকৈ ভালে ভালে আকৌ ফোন কৰি থাকে বাৰু ভনী ভালে চবৰে ভালে সেইটোৱে লাগে মনত পৰি থাকে আকৌ এতিয়া যাব নোৱাৰোঁ বুলিহে গ'লেও তাতে সোমাম বুলি ভাবি থাকোঁ আজি প্ৰায় বহুত বছৰ মই লগ হেৰি মোৰ এতিয়া 30 বছৰ হ'ল কিমান 30 বছৰ ইয়াত থকা 30 বছৰ যদি বিপুৰীয়াত থকা বৰ্তমানে 30 বছৰ হৈছে আৰু বয়স কিমান 100 মান হ'ল চাগে হ'ল হ'বলা 100 মান হ'লে আমাৰ ডাঙৰ মামী হয় আমাৰ শিমলুগুৰিত আছিলে আগত তাৰপিছত ইয়ালৈ অলপ অসুখীয়া হোৱাৰ কাৰণে ইয়ালৈ গুচি আহিলে চকু নেদেখা চকু অলপ অসুবিধা হয় চোৱাত আৰু বাকী কাম বন কৰিব পাৰে নহয় এই পাছবেলা নোৱাৰোঁ হয় ভাত খালে ভাত নোখোৱালৈকে পাৰোঁ অলপ সৰা পোছাবিলাক কৰি থাকোঁ মই এই কাম বন কৰি থাকে কাৰণে আপুনি শৰীৰটো ঠিকে আছে এয়া আকৌ প্ৰেছাৰ হয় উঠে বুলি পেলাই মানে কামবোৰ কৰি থাকোঁ এতিয়া ল' দেখুৱাই নে হাই দেখুৱাই হাই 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 দেখুৱাই বোলে অলপ বহুত দিনৰ মূৰত সঁচাকৈ বহুত বছৰৰ মূৰত অহাও নাই মই ইয়াত অহাৰ পৰা অহাই নাই ঘৰবিলাক চব মোৰ চকুৰ আগত ভাহি থাকে এতিয়া যে যাব নোৱাৰোঁ খোজকাঢ়িব যে নোৱাৰোঁ গৈছোঁ ৰ'ব সেই তাৰ পৰা এতিয়া যাম বুলি ভাবোঁ খোজকাঢ়িব যে নোৱাৰে আকৌ লোকে আমনি পাব নহয় তাতে যাম বুলি ভাবি থাকোঁ বেয়াটো কোনো নাপায় কেলৈ বেয়া পাব মই কাৰো লগত মানে হেৰি লগা নাই নহয় খালি মই নিজেই চলিব নোৱাৰিম বুলি ভাবিহে আহিছিলোঁ তাৰমানে বয়স হৈ গ'লে চকুৰে নেদেখা হ'লে দিগদাৰ হ'ব এতিয়া বাইদেৱে দুটাও অপাৰেশ্যন কৰিলে এইটো আগত কৰিলে এইটো এতিয়া পাছত কৰিছে যোৰহাটত এইটো আকৌ সেই মিছনত কৰিছে মই মূৰত কাপোৰটো ধুনীয়া দেখিব এনেকৈ ধুনীয়া লাগিছে বহুত হেৰি হ'লোঁ মানে চকু এতিয়া আকৌ অপাৰেশ্যন কৰিলোঁ যদিও অকণমান জলক তপক কৰে এইটো অলপ বেয়াই হৈছে এইটোৱে চশমা ল'বলৈ পইচাই নাইকিয়া হ'ল আপুনি মেকআপ কৰি দিব কৰা এইদৰে মিলি জুলি খাই থাকিব কৃষ্ণ কৃষ্ণ মনত পৰা যাব নোৱাৰা হৈ গৈছে মনত পৰা